হেল্ল' এভৰিৱান, আজি মই এই বছৰ 2022 চনত হৈ যোৱা কমনৱেলথ গেমছৰ কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্ন আলোচনা কৰিম। এইকেইটাৰ প্ৰশ্নৰ ভিতৰত আপোনালোকৰ পৰীক্ষাবিলাকত যিকোনো ইয়াৰ পৰা দুটা বা এটা প্ৰশ্ন পাব আপোনালোকে। গতিকে আপোনালোকে প্ৰশ্নকেইটা চাব, মই আলোচনা কৰোঁ। প্ৰথম কমনৱেলথ গেমছ কিমান চনত অনুষ্ঠিত হৈছিল? প্ৰথম কমনৱেলথ গেমছ প্ৰথম 1930 চনত অনুষ্ঠিত হৈছিল। দুই নম্বৰ প্ৰশ্ন, প্ৰথম কমনৱেলথ গেমছ 1930 চনত কোন দেশত অনুষ্ঠিত হৈছিল? প্ৰথম কমনৱেলথ গেমছ প্ৰথম 1930 চনত কানাডাত অনুষ্ঠিত হৈছিল, কানাডা। কুৱেশ্যন নম্বৰ 3, কমনৱেলথ গেমছ 2022 চনত ভাৰতৰ পতাকাবাহক বা ফ্লেগ বিয়াৰাৰ কোন আছিল? ফ্লেগ বিয়াৰাৰ দুজন আছিল, PV সিন্ধু আৰু মনপ্ৰীত সিং। ঠিক আছে, PV সিন্ধু আৰু মনপ্ৰীত সিং। কুৱেশ্যন নম্বৰ 4, 2022 চনৰ কমনৱেলথ গেমছত ভাৰতৰ পদকৰ সংখ্যা কিমান? 2022 চনৰ কমনৱেলথ গেমছৰ ভাৰতৰ পদকৰ সংখ্যা হ'ল 61, তাৰে 22টা হ'ল গ'ল্ড, 16টা চিলভাৰ আৰু ব্ৰঞ্জ হ'ল 23টা। কুৱেশ্যন নম্বৰ 5, 2022 চনৰ কমনৱেলথ গেমছ ক'ত অনুষ্ঠিত হৈছিল? এইবাৰ যে হ'ল 2022 চনৰ কমনৱেলথ গেমছ, এইটো ক'ত অনুষ্ঠিত হৈছে? বাৰ্মিংহাম ইংলেণ্ডত অনুষ্ঠিত হৈছে। কুৱেশ্যন নম্বৰ 6, 2022 চনৰ কমনৱেলথ গেমছত পদক তালিকাত শীৰ্ষস্থান কোন দেশে শীৰ্ষস্থান দখল কৰিছে? সেই হ'ল অষ্ট্ৰেলিয়া। অষ্ট্ৰেলিয়া পদকৰ সংখ্যা কিমান? 178। গ'ল্ড কিমান? 67। চিলভাৰ 57 আৰু ব্ৰঞ্জ হ'ল 54। কুৱেশ্যন নম্বৰ 7, 2022 চনৰ কমনৱেলথ গেমছত পদক তালিকাত ভাৰতৰ স্থান কিমান? ভাৰতৰ স্থান হ'ল 4th, 4th rank পাইছে ভাৰতে। কুৱেশ্যন নম্বৰ 8, ভাৰতে 2022 চনৰ কমনৱেলথ গেমছত কিমানটা সোণৰ পদক জিকিছে? ভাৰতে মুঠ 22টা সোণৰ পদক জয়ী হৈছে। কুৱেশ্যন নম্বৰ 9, মীৰাবাই চানুৱে 2022 চনৰ কমনৱেলথ গেমছত ভাৰোত্তোলনৰ কিমান কেজিত সোণৰ পদক জয়ী হৈছিল? তাৰমানে এইটো হ'ল 49 কেজি, 49 কেজিত সোণৰ পদক জিকিছে। কুৱেশ্যন নম্বৰ 10, 2022 চনৰ কমনৱেলথ গেমছৰ মটো বা মূল মন্ত্ৰ কি আছিল? মূল মন্ত্ৰ আছিল স্পৰ্টছ ইজ জাষ্ট দ্য বিগিনিং। গতিকে এইকেইটা প্ৰশ্ন বহুত ইম্পৰ্টেণ্ট, আপোনালোকে চাব। ইয়াৰে যিকোনো দুটা বা এটা প্ৰশ্ন আপোনালোকে যিকোনো পৰীক্ষাত, আগন্তুক পৰীক্ষাত পাই যাব। ঠিক আছে, কুৱেশ্যন নম্বৰ 11, 2022 চনৰ কমনৱেলথ গেমছত সোণৰ পদক বিজেতা প্ৰথম ভাৰতীয় কোন? প্ৰথম ভাৰতীয় হৈছিল কোনে? মীৰাবাই চানুৱে। সোণৰ পদক বিজয়ী হৈছিল মীৰাবাই চানুৱে, প্ৰথম ভাৰতীয়। কুৱেশ্যন নম্বৰ 12, ২০২২ চনৰ কমনৱেলথ গেমছত ভাৰতৰ মহিলা ক্ৰিকেট দলটোৱে কি পদ লাভ কৰিছে? মহিলা ক্ৰিকেট দলটোৱে কি পদ লাভ কৰিছে? ৰূপৰ পদক। আৰু স্বৰ্ণ পদক কোনে লাভ কৰিছিল? সেইটো হ'ল অষ্ট্ৰেলিয়াই। থাৰ্টি নম্বৰ প্ৰশ্ন, 2022 চনৰ কমনৱেলথ গেমছত কিমানটা দেশে অংশগ্ৰহণ কৰিছিল? মুঠ 72, 72খন দেশে অংশগ্ৰহণ কৰিছিল। কুৱেশ্যন নম্বৰ 14, 2022 চনৰ কমনৱেলথ গেমছত কিমানগৰাকী খেলুৱৈয়ে অংশগ্ৰহণ কৰিছিল? মুঠ 5054গৰাকীয়ে খেলুৱৈয়ে অংশগ্ৰহণ কৰিছিল। কুৱেশ্যন নম্বৰ 15, কমনৱেলথ গেমছ কিমান বছৰৰ মূৰে মূৰে অনুষ্ঠিত হয়? কমনৱেলথ গেমছ 4 বছৰৰ মূৰে মূৰে অনুষ্ঠিত হয়। আপোনালোকে যিকোনো ডাঙৰ ডাঙৰ যিবিলাক খেল আছে, গেমছ আছে, এইবিলাক মুঠতে 4 বছৰৰ মূৰে মূৰে অনুষ্ঠিত হয়। ৱৰ্ল্ড কাপ, অলিম্পিক, যিকোনো গেমছ আছে, এইবিলাক 4 বছৰৰ মূৰে মূৰে অনুষ্ঠিত হয়, এইটো মনত ৰাখিব। কুৱেশ্যন নম্বৰ 16, 2022 চনৰ কমনৱেলথ গেমছত অসমৰ কোনগৰাকী খেলুৱৈয়ে সোণৰ পদক লাভ কৰিছে? সেইজন হৈছে নয়নমণি শইকীয়া। কুৱেশ্যন নম্বৰ 17, নয়নমণি শইকীয়াই কি খেলৰ লগত জড়িত? হ'ল লন বল, লন বলৰ তাই সোণৰ পদক জয়ী হৈছে। কুৱেশ্যন নম্বৰ 18, 2026ৰ কমনৱেলথ গেমছ ক'ত অনুষ্ঠিত হ'ব? তাৰমানে ইয়াৰ পিছত কমনৱেলথ গেমছ 2026ত হ'ব, আৰু সেইটো ক'ত অনুষ্ঠিত হ'ব? সেইটো হ'ব অষ্ট্ৰেলিয়া, এইটো মনত ৰাখিব, এইটো ইম্পৰ্টেণ্ট প্ৰশ্ন।
বর্তমান 2022 চনত কত হৈছিল আৰু 2026ত কত হ'ব এটা মনত থাকিব সো একেটা প্ৰশ্ন আপোনালোকে ভালদৰে মনত ৰাখিব ইয়াৰ পৰা যিকোনো দুটা বা এটা প্ৰশ্ন আপোনালোকে আগন্তুক পৰীক্ষাৰ লগত পাব ধন্যবাদ